রাস্তাখানি ভালকৈ করা নাই, সেইকাৰণে প্ৰবলেম হৈ আছে। গাড়ী অহা যোৱা কৰাত, মানুহ অহা যোৱা কৰাত ৰাস্তা সৰি ভাঙি যাব বুলি দেখা পাইছোঁ। একদম বন্দিয়ানাৰ পৰা গৈছে, মানে মাজেশ্বৰলৈকে গৈছে, এক বছৰ হ'ল, দুবছৰ হ'ল। কি কণ্ট্ৰেক্টৰ, কণ্ট্ৰেক্টৰৰ কথাই কওঁ, কণ্ট্ৰেক্টৰে মানে ইষ্টিমেট মতো কাম কৰিলে তেনেকুৱা নহ'লহেঁতেন নাই। আৰু আমাৰ লোকেল এম এল এ হিচাপে দায়িত্ব ল'ব লাগিছিল এই কামখিনিত, সিও দায়িত্ব লোৱা নাই, যাৰ কাৰণে এনেকুৱা হৈছে। এইটো আমিতো ব্যক্তিগতভাৱে আমি তাৰ চবৰ কাম নাজানো, কিন্তু আমি এম এল এ হিচাপে জানো যে যদি আমাৰ আমাৰ সমষ্টিৰ এম এল এ হয়, সমষ্টিৰ কাম কামখিনিৰ তদন্ত তেওঁ ল'ব লাগিছিল। কামখিনি যদি ভালকৈ কৰা নাই, তদন্ত হওক, তদন্ত কৰি মানে কামখিনি ভালকৈ কৰি দিয়ক, এইখিনি আমাৰ ডিমাণ্ড। এক্সিডেণ্ট হয় সময়ে সময়ে, এক্সিডেণ্ট এটা একে কিছুদিন আগত একটা টোটো গাড়ী এক্সিডেণ্ট হৈছে। ইয়াতে কিমান মানুহ আপডাউন কৰে? ইয়াতে কমচে কম 2000-3000 মানুহ ডেইলি আপডাউন কৰি থাকে। পানী যেনেকৈ বাঢ়ি আছে, আৰু যদি পানী বাঢ়ে তেতিয়াহ'লেতো মানে ৰাস্তাখন উঠাই লৈ যাব পানীত। মানে এই এইটো ৰাস্তা মানে পি এম জি ৰোড হয়, বহুত দূৰ দূৰান্তৰ পৰা মানুহ অহা যোৱা কৰে। ইয়াতে থানা আছে, বজাৰ আছে, সেইকাৰণে বহুত মানুহ ইয়াতে আপডাউন কৰে। কামখিনি ভালকৈ কৰিব লাগিছিল, আগৰ পৰাই ভালকৈ কৰিব লাগিছিল, যিহেতু কৰা নাই। এতিয়া মানে আমি ৰিকুৱেষ্ট কৰিছোঁ কামখিনি তদন্ত কৰি কামখিনি ভালকৈ কৰি দিয়ক।